বন্ধু বান্ধৱী সকল, কেনেকুৱা আপোনালোকৰ? ভালে? আজি হ'ল দিৱালী, 4 তাৰিখ। মই ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ আৰু যিমান পাৰোঁ অকণমান কিনো, লাইট চাইট জ্বলোৱা সেনেকৈ। আৰু পোহৰৰ উৎসৱ ভাল, সঁচাকৈ বছৰত এবাৰ আহে, ভাল লাগে। আপোনালোকক দিৱালী সকলোকে শুভেচ্ছা জনালোঁ, যিহেতু পোহৰৰ উৎসৱ গোটেই বছৰটো যেন আপোনালোকৰ গোটেইসকলৰ যেন পোহৰে হৈ যায়, আন্ধাৰ কেতিয়াও নাহে, আমাৰো নিজৰ মোৰ ফালৰ পৰাও। সেয়ে আপোনালোকক ক'লোঁ। আৰু আজি মই এতিয়া সময় 11টাই বাজিলে, তিতা কেৰেলা ভাজিছোঁ। এই চাওক, তিতা কেৰেলা ভাজি আছোঁ আৰু এইপিনে হ'ল গাখীৰ উঠাই থৈছোঁ। আৰু তিতা কেৰেলা সদায় মানে মিহি মিহিকৈ কাটি সেনেকৈ আলু, কোনোবা আলু দিওঁ, কেতিয়াবা নিদিয়াকৈও ভাজোঁ পিঁয়াজহে। মই আজি বেলেগ ষ্টাইলত দীঘল দীঘলকৈ কেতিয়াবা এনেকৈও মাজে মাজে মানে ভাজি খাই ভাল লাগে। কথাবোৰ কেতিয়াবা ভুল হৈ যায়, বেয়া নাপাব। মই বেক কেমেৰা কৰি দেখাম এইখিনি এনেকৈ দেখিছেনে, দীঘল দীঘলকৈ মানে এইখিনি। আৰু মানে অকল তেলত ভাজিবলৈ যেতিয়া তিতা কেৰেলাখিনি মানে সিজিলেগৈ, তেতিয়া আপুনি পিঁয়াজ কাটি দিব পাৰে। পিঁয়াজখিনি আধা কেঁচা হ'ব তেতিয়া ভাল। আগতীয়াকৈ মই কওঁ, যিকোনো মোৰ চব মানে দেখি পাব যে মই বেছিভাগ শেষত দিওঁ। আপোনালোকে আৰু এটা মোৰ ভিডিঅ'ত আছে যদি মই মাংস বনোৱা দেখুৱা আছে, শেষত দিলে মানে খাবলৈও কিবা লাগে, বেছিকৈ পিঁয়াজখিনি জ্বলি গ'লেও মানে ভাল নালাগে। গাখীৰ মই একেবাৰে বহুত দেৰিকৈ উঠাই থওঁ, মানে জুইটো একেবাৰে কমত আছে, জ্বলি আছে, দেখিছেনে কমত, মানে আধা ঘণ্টাতকৈও বেছি, মানে এঘণ্টা ওচৰ ওচৰি হয়। তেতিয়া মানে ল'ৰাকেইটাও মানে খাবলৈ খোৱাটো হয় গাখীৰ, এনেই গৰম কৰি থ'লে ভাল নালাগে, চেনি নিদিলেও হয়। মই এইখিনি বেক কেমেৰা কৰি আপোনালোকক দেখুৱাইছোঁ। আৰু থাকি যায় কিছুমান কথা আপোনালোকক ক'বলৈ, ভিডিঅ' সঁচাকৈ ৰেগুলাৰ দিব পৰা নাই, মনটো বেয়াও লাগিছে, সেই এনেকৈ ইটো সিটো কৰি থাকোঁতে। আৰু সদায় যদি ৰেগুলাৰ দিবলৈ মন যায়, সদায় বনাবলৈও মন যায়, কিন্তু কেতিয়াবা সেই বনাবলৈ সেনেকৈ নহয়গৈ। ইফালে আকৌ ভিডিঅ'টো কৰি মই লৰাই লৈছোঁ, নহ'লে বেছিকৈ মানে জ্বলি যাব বুলি। তাৰপাছতে মই পিঁয়াজ চিয়াজ দিম, আপোনালোকক দেখুৱাম। আৰু তিতা কেৰেলা ভাজিছোঁ, আৰু এইপিনে হ'ল মই দেখুৱাম এইখিনি। এতিয়াতো সৰিয়হ ছিজন, সেইকাৰণে সৰিয়হকে আনিছে। আৰু এদিন সৰিয়হ মাছো বনালোঁ, আজিও সেই সৰিয়হ মাছেদি বনাম বুলি ভাবিছোঁ। মানুহজনে বজাৰ গৈছে, আহি পোৱাই নাই, সেইকাৰণে মই ভাবিলোঁ তিতা কেৰেলাখিনি ভাজি থৈ দিওঁ। আৰু ভাত হৈ গ'ল, আৰু এইফালে গাখীৰ উঠাই দিছোঁ সেয়াই। আৰু কথা কিছুমান ক'বলৈ মানে এনেকৈ সঁচাকৈ পোহৰৰ উৎসৱ বছৰত এবাৰ আহে ভাৰতবৰ্ষত, গোটেই পোহৰ, যিমান লাইটৰ পোহৰ গোটেই বছৰটো আন্ধাৰ আন্ধাৰ লাগে। এই দীপাৱলী যেন গোটেই পৃথিৱীখন পোহৰ হৈ থাকে, আৰু দেখিবলৈ সঁচাকৈ ইমান ভাল লাগে, মানে সঁচাকৈ বহুত ভাল লাগে, ক'বলৈ ভাষা নাই। সেয়ে মই আপোনালোকক মানে মনটো নিজেই অকণ ভাল লাগিছে, পোহৰ গোটেই ঘৰে ঘৰে পোহৰ হ'ব, লাইট দিব, মানে গোটেই পৃথিৱীৰ চাবচোন দেখিবলৈ ইমান ভাল লাগিব, মানে সেইকাৰণে মনটো ভাল লাগিছে। বেয়া মাজত হ'লেও কিবা এটা 3 দিনেই হওক, 4 দিন হওক, তাৰপিছত আকৌ বেয়া লাগিব, তথাপিতো পোহৰ বুলি ক'লে মনটো সঁচাকৈ ভাল লাগে। পোহৰৰ উৎসৱ যিটো ভাৰতবৰ্ষৰ গোটেইখনে মনা হয়, কথা মানে ইমানখিনিও নাজানো, মানে হ'লেও দুষাৰ কৈ দিছোঁ, মানে ভুল পাতি নধৰিব। যেতিয়া ৰামে বনবাস থাকি যেতিয়া ৰামৰ ঘৰত আহে, তেতিয়া মানে আন্ধা, এনেকৈ কি কয়, অমাৱস্যা সেনেকৈ আহিছিলে, সেয়ে মানে পোহৰৰ গোটেই দীপদান জ্বলাই মানে কি কয় নিমন্ত্ৰণ মানে আহি কিনি যে অহা সময়ত দীপদান জ্বলাই মানে গোটেই পোহৰৰ মাজত সেই ফূৰ্তি মানে ৰামচন্দ্ৰ ঘূৰি আহিলে বনবাসৰ পৰা বুলি কি কয় ফূৰ্তিত যি উদযাপন কৰিছিলে, সেই তেতিয়া পাই প্ৰত্যেক বছৰে দীপাৱলী বুলি আমি গোটেই ভাৰতবৰ্ষত যিকোনো ধৰ কি কয় মানুহে আমি দীপাৱলীটো মানো, সেয়াই। আৰু বেছিকৈতো নাজানো, দুষাৰমান জানিলেও ক'ৰবাত ভুল হ'ব পাৰে, সেইকাৰণে কেইটামান কৈ দিছোঁ দীপাৱলী যে আমি কি কাৰণে মানো, কিহৰ কাৰণে দীপাৱলী আমি প্ৰত্যেক বছৰে মনা হয়, সেইটোৱে ৰামচন্দ্ৰ যেতিয়া বনবাসৰ পৰা ঘৰলৈ আহিছিলে আন্ধাৰ পূৰ্ণিমাৰ সময়ত,
পোহৰ দীপদান জ্বলাই এনেকে পোহৰৰ মাজত উদযাপন কৰি মানে ঘৰলৈ আহিছিলে মানে নিমন্ত্ৰণ মানে আহোঁতে এনেকে আন্ধাৰৰ মাজত নিমন্ত্ৰণ জনাই কিনি মানে গোটেই পোহৰৰ মাজত দীপদান জ্বলোৱাৰ পাছত ঘৰলৈ অহা নিয়মটো কৰিছিলে যে উদযাপন সেই তেতিয়া পাই মানে প্ৰত্যেক বছৰে সেইদিনা পাই দীপাৱলী বুলি আমি গোটেই ভাৰতবৰ্ষই মনোৱা হয় উৎসৱটো মানে সেয়ে বহুত ভাল লাগিছে কিবা ভুল পাতি থাকিলেও শুধৰাই ল'ব আৰু এতিয়া ভিডিঅ'টো মই শেষলৈকে চাই দিব এতিয়া মই যদি মাছ আনে বনাব বনাই যদি মই অকণমান দেখুৱাব চেষ্টা কৰিম একেবাৰে গধূলি যেতিয়া লাইট চাই ফিটিং কৰি অকণমান দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই থাকিব এইখিনি মই পিঁয়াজখিনি কাটি দিলোঁ আৰু এতিয়া ইয়াত গুড়া জলকীয়া অকণমান দি দিছোঁ যিহেতু ল'ৰাকেইটা নাখায় এইখিনি এনেকৈ আৰু সিজিলেগৈ ভাত তিতা কেৰেলাখিনি এনেকৈ দীঘল দীঘলকৈ কোনে কোনে খায় মোক কমেণ্টত জনাবচোন এনেকৈ কেতিয়াবা মানে মাজে মাজে পিঁয়াজখিনি মানে এতিয়া ধৰ 10 মিনিটমান এনেকৈ ভাপত সিজিলে মানে যিটো মানে ইয়াৰ কেঁচা ভাতটো গুচি গ'লে মই নমাই দিম তেতিয়া খাবলৈ ভাল লাগে সেয়া আপোনালোকক দেখুৱালোঁ আৰু সঁচাকৈ বহুত খাবলৈ ভাল লাগে পাতল পাতলকৈ কাটি পিঁয়াজ লগত আলু এটামান দিলেও সেইটোও ভাল লাগে মই ভাবিলোঁ সদায় একেটাকে খাই দিয়া আজি বোলো অকণমান এনেকৈ দীঘল দীঘলকৈ কাটি খাম বুলি সেয়া আপোনালোকক দেখুৱালোঁ হেল্ল' গাইজ মানুহজন আহি পালেহি বজাৰৰ পৰা মই বনোৱাটো অকণ নেদেখালোঁ বনালোঁ এইখিনি মিছা মাছ বহুত দিনৰ মই মিছা মাছ আনিছিলে সেয়ে ভাবিলোঁ আপোনালোককো ভিডিঅ' দেখুৱাম বুলি কোনে কোনে মিছা মাছ ভাল পায় মোক ক'বচোন আৰু কি কয় এইখিনি মানে তিতাকেৰেলা ভজা সেই মাছ মিছা মাছ এজনী জঁপিয়াই গৈছিলে তিতাকেৰেলা ভজা কেৰাহীটোতে মই এই মিছা মাছখিনি ভাজি থৈ দিম যিহেতু এতিয়া নবনাওঁ মাছৰ লগত সৰিয়হ বনালোঁ তিতাকেৰেলা এটা ভাজিলোঁ হৈ গ'ল আমাৰ এনেকৈ দুপৰীয়া ৰাতিলৈ যদি সময় পাওঁ মই কিবা এটা বনাম নহ'লে পাছদিনা বনাম আৰু ভিডিঅ' মোৰ এইখিনি ভিডিঅ' হ'ল 4 নৱেম্বৰৰ দেৱালী আৰু 5 তাৰিখলৈকে মোৰ ভিডিঅ'টো মানে থাকিব মই এতিয়া ভইচ ৰেকৰ্ডতে কৈ দিছোঁ কথাখিনি যে দুদিনীয়াকৈ মানে অকণমান ভিডিঅ'খিনি কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ বাহিৰৰ অকণমান পৰিৱেশ দেখাবলৈ নোৱাৰিলোঁ যিহেতু মোবাইলখন লৈ মই ভিডিঅ' কৰিব হ'লে ল'ৰাটোও ধৰিবলগীয়া আছে দেউতাকৰ ডিউটি ৰাতি মানে গধূলি টাইমত আছিলে সেইকাৰণে ইফালে তিতা ভাজি এইখিনি হ'ল সৰিয়হ মাছেদি বনোৱা লগতে শিঙি মাছো দুটামান লগত লৈ আনিছিলে ল'ৰাটো যিহেতু কুৰি মাছখিনিতো কাইট খাবই নোৱাৰে বুলি সেই আপোনালোকক অকণমান দেখুৱালোঁ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ লগতে প্লিজ ভাল পালে শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুন প্ৰথমবাৰ যদি মোৰ ভিডিঅ'টো চাইছে এইখিনি হ'ল মই গধূলি ধূপ চাকি অকণমান জ্বলাই মানে দেখুৱাবলৈ ইমান খৰদকৈ ল'ৰাটো আমনি মানে এনেকৈ নহ'লেও কথাখিনি কৈ থকা হয় ইটো সিটো আৰু মোৰ নিজৰে বাহিৰত মানে কি নহয় চাকি কেইখনমান লগাই আৰু কিনা ধৰ লাইট হেৰি দুটামান লগাই পিনি এনেকেই কিবা কৰিছোঁ সেইখিনি চাক ঘৰ এনেকৈ লাইট কেইটামান দিয়া যেন তেনে মানে ধৰ কি কয় দেউতাকতো সময় নাপায় সেনেকৈ অকণমান কৰিছোঁ তথাপিতো ভাল লাগে পোহৰৰ উৎসৱ আপোনালোকে চাই থাকিব আৰু নেক্সট দিনা ভিডিঅ'টো চাবচোন নেক্সট দিনালৈকে থাকিব আজি ভাবিলোঁ মানে মই পাকঘৰত সোমাইছোঁ ব্লগটো পাকঘৰ পাই মানে কালি যে আনিছিলে মিছা মাছ আপোনালোকৰ ভিডিঅ'ত যে দেখুৱালোঁ সেইখিনি মই ভাজি কিনি থৈ দিলোঁ মানে নবনালোঁ আৰু ৰাতি খাবলৈও মন নগ'ল আজি হ'ল 5 নৱেম্বৰ মই মিছা মাছখিনি কেনেকৈনো মানে পকৰা বনাই আপোনালোকক অকণমান দেখুৱাম আপোনালোকে সেনেকৈ নিশ্চয় খাই চাগে বহুতেই যদিও কি কয় নাই খোৱা সেনেকৈ চিম্পলকৈ মই পিঁয়াজ এনেকৈ দি বনাম আপোনালোককো দেখুৱাম ব'লক তেনেহ'লে দেৰি নকৰি ময়ো কেনেকৈ পকৰাখিনি বনাম চাব আৰু কি কয় বমৰ মাত শুনিছে চাগে ল'ৰাকেইটা বম দিনৰ পৰা ফুটাই আছে মানে সেইকাৰণে ব'লক তেনেহ'লে চাম কি মিছা মাছ মই যে কালি দেউতাকে আনিছে বুলি ক'লে তাৰপৰা মই এইখিনি বেচনৰ লগত মিছা মাছ লগতে পিঁয়াজ এনেকৈ সৰু সৰুকৈও কাটি দিছোঁ দেখিছেনে মিছা মাছখিনি ফ্ৰাই কৰি ল'ব লাগে
মানে আধা কিবা কই আপোনাকে কালি দেখিছে পাছত মই এনেকে বেসন ইয়াত মই একো নাই দিয়া জিরাও নাই দি অকল পিয়াজ আৰু মিছা মাছ বেসন আৰু হালধি মানে নিমখ আৰু হালধি নিমখ এখিনি এনেকে কে মানে পকোড়া বনাই মই বহুত ভাল পাও কোনে কোনে মিছা মাছ এনেকে বেসন দি মানে ভাল পায় মোক কবসুন কমেনৰ এখিনি মিছা মাছ ভাজি লব লাগে এইখিনি মই খাম মানে এও এবো মানে পকোড়া টাইপৰ যিকোনো পকোড়া নহওক খাবলে বেয়া পায় আৰু এইখিনি হল কি কয় এও ভাজি দিম পিয়াজ দি মানে হৰকে অকণ পিয়াজ দি এনেকে মই এই পাখি মানে ধৰ মিছা মাছ এইখিনি গুচাই নাই দিয়া যিহেতু অকণমান অকণমানে মিছা মাছ কিমানো আৰু মই গুচাই থাকিম এনেকে ভাজি দিছোঁ এনেকে খাই দিওঁ এনেই ঢাকি থৈ দিছোঁ পাছত মই এইখিনি এতিয়া বনাই ল'ম আপোনালোকক মই দেখুৱাই গৈছোঁ চাব এইখিনি মই এইফালে তেল গৰম কৰিলোঁ এইখিনি মই দি যাম মানে চামুচে ধুনীয়াকৈ সৰু সৰুকৈ এনেকৈ হৈছেনে সঁচাকৈ একেবাৰে কিছুমান দোকানত ধৰ গধূলি টাইমত এনেকৈ বনায় তাৰপৰা বিক্ৰী কৰে নহয় আৰু খাবলৈ ইমান ভাল লাগে মাছ মাংসৰ ভিতৰত মোৰ প্ৰিয় বুলি ক'লে মই মিছা মাছটোকে ক'ম যদি মোক কোনোবাই সোধে মাছ মাংসৰ ভিতৰত ইমানে ভাল পাওঁ কিন্তু ইমান ডাঙৰ মিছা মাছটো মই ইমান ভাল নাপাওঁ মিছা মানে ভাল পাওঁ যদিও এই সৰু ইমানটো জোখৰটোৱে মানে যথেষ্ট এতিয়া পকোৱাখিনি মই বনাই ল'ম আপোনালোকে চাই থাকিব এইখিনি চাওক মোৰ মিছা মাছৰ পকোৰা হৈ গ'ল এইখিনি মই ধুনীয়াকৈ এতিয়া কাঢ়ি ল'ম সিজিলৈকে হ'ল মই মানুহজনৰ কাৰণে পিঁয়াজ দি কিনি ভাজি দিছোঁ এনেকৈ খাব আপোনালোকক অকণমান দেখুৱালোঁ কোনোবাই ভাবিব পাৰে মানুহটোলৈ একো ধৰ মৰমেই নাই নেকি সেইকাৰণে মই অকণমান বনাই থাকি বনাই দিছোঁ এইখিনি হ'ল মানুহজনৰ এইটো হ'ল মোৰ হৈ গ'ল ল'ৰাটোৱে দেখিছেনে গোটেইটো হৈ সঞ্চকৰা খেলি আপোনালোকক অকণমান দেখুৱালোঁ লগতে মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই।